কৃষ্ণ জয়গুৰু শংকৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনী ছাব্বিছ সংখ্যক যিটো প্ৰতিষ্ঠা দিৱস যোৱাকালিৰ পৰা অনুষ্ঠিত হৈছে দুদিনীয়া কাৰ্যসূচীৰে আজি শেষৰ দিনা কাৰ্যসূচী। যোৱাকালি কাৰ্যসূচী দুটা বজাত ৰাতি দুটা বজাত সামৰাৰ পিছত আজি পুৱা ন বজাৰ পৰা পতাকা উত্তোলন, চাৰে ন বজাত সাংস্কৃতিক শোভাযাত্ৰা আৰু এঘাৰ বজাৰ লগে লগে যিখন আলোচনা চক্ৰ এই সভাখন অনুষ্ঠিত হৈছে আৰু মই নিজে এই সভাখনি উদ্বোধক হিচাপে উপস্থিত আছোঁ, প্ৰধান সম্পাদক হিচাপে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ। শ্ৰীমন্ত শংকৰদেৱৰ মুখ্য উপদেষ্টা যিগৰাকী তেখেত মুখ্য অতিথি হিচাপে উপস্থিত আছে, তেখেতে বক্তব্য ৰাখিছে আৰু এই সভাতে কেইবাগৰাকী আলোচক এলাই আমি আনিছোঁ, বিশেষ অতিথি সন্মানীয় অতিথি আলিনী অন্তত আনিছিলোঁ, তেখেতসকল আহিছে। বিষয়টো হৈছে যে বৰ্তমানৰ যি যুৱ সমাজ তেওঁলোকৰ কৰণীয় কৰ্তব্য এই সম্পৰ্কে এই আলোচনা চক্ৰ আমি আগধৰিম। বৰ্তমান সাম্প্ৰতিক যিখন সমাজ এই সমাজখনত যুৱকসকলৰ কৰণীয় যিখিনি কাম, শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি ছাব্বিছ বছৰ যিটো কাম কৰিছে, বাৰ বছৰৰ পৰা পঁয়ত্ৰিছ বছৰৰ ভিতৰত ডেকা ডেকেৰী বা ডেকা যুৱক যুৱতীসকলক লগত লৈ এই সংগঠন কৰিছে। অসমতে নহয় ভাৰতবৰ্ষত এনেকুৱা সংগঠন নাই যি সংগঠন কেৱল আধ্যাত্মিক আৰু নৈতিক শিক্ষাৰে শিক্ষিত। বহু সংগঠন আছে কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংগঠনৰ কথাটো হৈছে যে নৈতিক আৰু আধ্যাত্মিক শিক্ষা এটা ধৰ্মীয় গণ্ডিত থাকি, এটা অনুশীলনৰ মাজত থাকি, এটা অনুশাসনৰ মাজত থাকি তেখেতৰ পৰিশীলিত এটা জীৱন যাপন কৰিবৰ কাৰণে, তেওঁলোকক এটা সঁচা অৰ্থত এগৰাকী প্ৰকৃত মানুহ হিচাপে গঢ়ি তুলিবৰ কাৰণে যিখিনি কাম, এইখিনি কাম শ্ৰীমন্ত শংকৰদেৱ সংঘই বিভিন্ন সময়ত কৰি আহিছে আৰু এই ভাবি ভৱিষ্যতৰ প্ৰজন্মক লৈ শ্ৰীমন্ত শংকৰদেৱ সংঘই সপোন দেখাইছে। অসমৰ যিটো আৰ্থসামাজিক দিশ তাক উন্নয়ন কৰিব লাগিব, অসমৰ যিটো প্ৰেক্ষাপটটো উন্নত কৰিব লাগিব, অসমৰ সাহিত্য সংস্কৃতিক উন্নয়ন কৰিব লাগিব, সাহিত্য সংস্কৃতিক মানুহৰ মাজলৈ লৈ যাব লাগিব, জাতি জনগোষ্ঠীৰ লোকক বিশ্বাসত ল'ব লাগিব, জাতি জনগোষ্ঠীৰ লোকক একেলগে সমন্বয়ৰ বাৰ্তা দিব লাগিব, সৰু অসমখনক বৃহত্তৰ এখন পৃথিৱীৰ লগত খোজ মিলাব পৰাকৈ সামৰ্থ্যতা গঢ়ি তুলিবৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘই কৰাৰ কামৰ লগত সকলোকে আমি আজি সভাৰ পৰা আহ্বান জনাইছোঁ। আৰু এই অঞ্চলত পোন প্ৰথমবাৰৰ কাৰণে এনেকুৱা সভা অনুষ্ঠিত কৰা হৈছে। আমাৰ ইয়াতে খুব মুষ্টিমেয় কম লোকেৰে ধুবুৰী জিলা গঠিত, কিন্তু আমাৰ নৰ্থ বেংগলতো আছে, ৱেষ্ট বেংগলত আমাৰ জিলা আছে। আজি আপোনালোকে দেখিছে আমাৰ ভেলাডুঙাত আমাৰ নতুন প্ৰাথমিক আজি হৈছে, জলপাইগুৰিত আমাৰ আছে, বিভিন্ন ঠাইত আছে যদিও পশ্চিমাঞ্চলত আমাৰ প্ৰভাৱ কিছু কম আছে। কিন্তু মই আজি যিটো অনুষ্ঠান ইয়াৰ জৰিয়তে মই আহ্বান জনাম যে কোচ ৰাজবংশী যিটো নৰনাৰায়ণ আৰু চিলাৰায় বীৰ চিলাৰায় যিখন ৰাজ্য, এই ৰাজ্যখনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই প্ৰকৃত মৰ্যাদা ইয়াতে পাইছিল। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যদি জীৱনত কিবা কৰিবলৈ পালে, সৃষ্টিৰাজি কৰিবলৈ পালে, তাৰ মূলতে চিলাৰায় নৰনাৰায়ণৰ নাম চিৰজীৱন শ্ৰীমন্ত শংকৰদেৱ সংঘই লৈ থাকিব আৰু অসমীয়া জাতি থাকে মানে চিলাৰায় নৰনাৰায়ণ আমাৰ বুকুত আমাৰ হৃদয়ত জীয়াই থাকিব।